Gracias.
Oh, look at that. Hey, mana mana. Cute. Mana mana. নুগুজু নরগ হল করে দিলে বিকুদ্ধ ধন
লাচিতে বাহুত বল ক্ষতি জয় মতিৰ ক্ষতিৰ ছতেজেৰে অসমীয়াই প্ৰবল আমি অসমীয়া হয় পথাৰ কেঁচামাটিত সপোনৰ ৰং চলীয়া বাট বিচাৰি পাওঁ ঢোলৰ চকৰত হাতৰ তেজ ওলাই গ'ল সেই তেজত উদ্যম বিচাৰি পাওঁ সঁচাই এজন অসমীয়া হিচাপে আমি গৌৰৱান্বিত ৰাজ্য